খিৰিকী সহযোগ কৰিছে জিঅ সুবিধা সে কৰি প্যাৰ ৱো প্ৰেষ্টিজ সে কেছে কৰি ইনকাৰ আৰু এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স টু ইয়াম হৰ কাৰ্ভিং কা জৱাব তেজে তেজে ৰাতি পুৱা নামে চকু মেলি সুখ পাবলে হিৰে হিৰে ৰদ ভাহি আহে হাঁহি শুনা মন চুবলে খিৰিকী খুলি চালে পৃথিৱী উশাহ হ'ব যে মোক উভতি নিজে ৰলে নেদেখি নিজৰে আপোন চিনাকি ৰিকুডৰ কাইটিয়ে মিলি আমাৰ বিয়াখনো ঠিক কৰি পেলালে কি বিয়া ঠিক হ'ল তই কি মানুহ ককাই দিওঁ তই এই কথাটো আমাৰ পৰা লুকাইছ এই বিনু বিনু ইফালা কি হ'ল শুন ককাইদেউ আৰে ককাইদেউৰ বিয়া ঠিক হৈছে এতিয়া তই নুসুধিবি কিন্তু কইনা কোন বুলি কথাবোৰ আপোনাক ক'লেও আপুনি আপুনি পায় আৰু নক'লেও নহয় ছাৰক মানিলো দেই বিয়ালৈ মাত্ৰ তিনিদিন বাকী এতিয়ানো ওলাই যাব লাগেনে কি হাই বিয়বু কৰি আছেহে কিবা যদি দৰকাৰী কথা আছে সেইটো মোকেই কৈ যাওক তাকেইতো এতিয়া কৰিব লাগিব ছাৰক ক'ব ডুমডুমাৰ পৰা খবৰ আহিছে বিয়ালৈ যে তেওঁলোকৰ চাৰিজন মানুহৰ কথা আছিল আছিল মানে নাহে নেকি ভালেই হ'ল ভিনদেউৰ যে কাম নাই আৰু কি ইমান অদৰকাৰী মানুহবোৰ মাতি ফুৰে ঠিক আছে মই কৈ দিম এতিয়া যাওঁ ৰব ৰব কথাটো যে আপুনিয়ে শেষ কৰিলে মই কৰা নাই নহয় মানে মানে চাৰিজন যে মানুহ হোৱাৰ কথা আছিল নাহে কি একেটা কথাকে চেপেটা কৰি আছে হে আপুনি চাৰিজন মানুহ নাহে বোলে খবৰ আহিছে দহ বাৰজন আহিব ভাল লক্ষণ ছাৰৰ ডুমডুমাত জনপ্ৰিয়তা বাঢ়িছে বুজিছে বৰ ভাল লক্ষণ মই আহো দিয়ক এইবোৰ কথাৰ যদি কোনো সত্যতা নাই তেতিয়াহ'লে আমিও তেওঁৰ ওপৰত এটা মানহানি গোচৰ দিব পাৰিম আমি তেখেতক কৈ দিওঁ যে উই ডণ্ট কেয়াৰ তেওঁ যি ইচ্ছা তাকে কৰিব পাৰে নাই নাই তুমি বুজা নাই বিক্ৰম আংকেল তাৰমানে মনীয়ে লিখা সকলোবোৰ কথা সকলোবোৰ কথা সঁচা পুৰণা হ'লেও কথাবোৰ সঁচা মইতো এইবোৰ চব পাহৰিয়ে গৈছিলোঁ বিক্ৰম এই ল'ৰাটোৱে এইবোৰ কথা কেনেকৈ জানিলে চোৰ চেটাটো থাকিবই লাগিব কিন্তু সি জানো এইবোৰ ডিছক্ল'জ কৰিব এই কথাবোৰ কিন্তু কিবাকৈ প্ৰকাশ হৈ গ'লে আপোনাৰ ইলেকশ্যনৰ প্ৰস্পেক্টটো মই বাদেই দিছোঁ কিন্তু আপোনাৰ ছোৱালীৰ বিয়াখনতো মই একেবাৰে শেষ হৈ যাম বিক্ৰম মই সমাজত মুখ উলিয়াব নোৱাৰা হৈ যাম বিক্ৰম তুমি কিবা এটা কৰি আপুনি নক'লেও মই কিবা এটা কৰিবলৈ চেষ্টা কৰিলোহেঁতেন কিন্তু আংকেল আপোনাক তো মই আগতেই কৈছোঁ তুমি কিয় কোনোবা এজন মানুহ সাংবাদিক হ'ল বুলিয়ে যে টকা নালাগিব তাৰতো কোনো মানে নাই এতিয়া কথাটো হ'ল মণিয়ে কিমান ডাঙৰকৈ মুখখন মেলে বলক গধূলিও হ'ল বাকীখিনি কথা মই আপোনাক ফোনতে জনাই থাকিম আপুনিতো মোক একো এটা কৰাৰ চাঞ্চেই নিদিলে নাই নাই কিবা লাগিলে আপোনাক নিশ্চয় ক'লোহেঁতেন বিয়ালৈ কিন্তু আহিব আহিম কিন্তু এটা চৰ্তত মানে মানে আপোনাৰ বিয়াৰ ৰিচিপশ্যনটো যাত্ৰীগতে হ'ব হয় কিন্তু কিয় সুধিলে মানে গোটেইখিনি ৰণেন মহন্তই চাই আছে তেখেতে বন্দোবস্তহে কৰিছে তাৰ যিখন বিল হ'ব সেইখন মই দি দিম যি দেখিছো দেৱদুলাল গোস্বামীৰ বহুত টকা হৈছে এইবোৰ কৰি মিছাতে মোৰ মূৰটো গৰম নকৰিব গোস্বামী আৰু আপুনি কি ভাবিছে আপুনি দিবলৈ গ'লে যাত্ৰীকৰ মানুহে টকা ল'ব এৰি বুকিং মই কৰিছো মেনু ঠিক কৰি অৰ্ডাৰ কৰিছো মই গতিকে পইচাও যে মই দিম এই কথা মই নিশ্চয় কাকো ক'ব যাব নালাগে
অলপ ভিতরলে বলক, আপনার লগত অলপ কথা আছে। বলক। এই বেদ, বাহির স্বামী ঠাইতে বিয়ার খবর লবলৈ মানুহ আহিছে। বিয়াখন হৈ যোৱাৰ পাছত মই বেছিদিন ডুমডুমাতে থাকিব লাগিব। এতিয়া টিকেটটো পালেই হ'ল আৰু। কিয়, কিবা অসুবিধা আছে? অসুবিধা আৰু কি, তেওঁলোক লোকেল, মই আউটচাইডাৰ, কিন্তু হেড অফিচ মোৰ ফেভাৰতে আছে। শৰ্মা, বৰ ভাল খবৰ শুনালে হে। অঁ, বিয়া বিয়া তাৰিখ চিয়'ৰ চিয়'ৰ। কি ক'লে? উইনিং লিষ্ট। অ'কে অ'কে। কিবা ভাল খবৰ যেন পাওঁ। ভাল খবৰ মানে বহুত ভাল খবৰ। কি হ'ল দেউতা? এই মাত্ৰ দিল্লীৰ পৰা শৰ্মাই ফোন কৰিছিল। শংকৰৰ প্ৰমোশ্যনটো কনফাৰ্ম হ'ল, এতিয়া মাত্ৰ ফাইনেন্সৰ পৰা চেংচনটো হ'বলৈহে বাকী আছে। তই ডিব্ৰুগড়লৈ যাবলৈ সাজু হ'ব পৰা হৈছই আৰু। আজিৰ পৰা তই কিন্তু বজাৰলৈ যোৱা বন্ধ কৰ দেই। বিনুকো লগত লৈ যাওঁ, মোৰ অকলে অকলে কম দিগদাৰি হয়নে? তুমি কিন্তু বিনুৰ পৰা সহায় আশা কৰাটো অন্যায় হৈছে দেই ইন্দু। এটলিষ্ট তেওঁ দৰাঘৰীয়াহে। বাদ দিয়াহে দৰাঘৰীয়া, চবটো আমিয়ে কৰিছো। ককায়েকে আহি নিজৰ বিয়াখনৰ খবৰহে দি গলহি। বাৰু বাৰু, হ'ব ৰচোন। তহঁতে বাৰু শংকৰ মাকৰ বাবে বিয়াত পিন্ধিবলৈ কাপোৰ এসাজ লৈছ নহয়? তাতনো তেওঁৰ মন থাকিলেও ক'ব কাক। তুমি সেইবোৰ চিন্তা কৰিব নালাগে, কোনোবা এটাক কোৱাচোন, বিনুক ঘৰত ড্ৰপ দি থৈ আহিব। হেল্ল', জাষ্ট এ মিনিট দেউতা। অঁ, মই বিক্ৰমে কৈছো। সি পুৰা 1,00,000 বিচাৰিছে। সি, মই জানো অলপ বেছি হৈছে, কিন্তু দিব নোৱাৰো বুলি ক'লেও। নাই নাই, ঠিক আছে, তুমি লৈ যাবাহি। অঁ, কাইলৈ। মিশন সাকসেস। মই বিক্ৰমে কৈছো। তুমি কিবা হ'লনে? খোৱাটোতো হ'বই আংকল, কিন্তু মই জানো যে সি মুখখন অলপ ডাঙৰ কৰি মেলিব। মানে? মানে আংকল, সি পুৰা 1,00,000 বিচাৰিছে। সি, মই জানো অলপ বেছি হৈছে, কিন্তু দিব নোৱাৰো বুলি ক'লেও। নাই নাই, ঠিক আছে, তুমি লৈ যাবাহি। অঁ, কাইলৈ। মিশন সাকসেস। গাড়ীখন আহি ৰৈ আছেহি, ফোনে তোৰ কথা সুধিব পাৰে। মাৰৰ অসুখ হোৱাৰ কথাকে ক'ব লাগিব, মই আহিলোঁ। অকণমান ৰ'ব বৰমা।
ৰিতুকে মোৰ ফালৰ পৰা ন কইনাক দিব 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 ৰফিক আহি ৰৈ থকা এঘণ্টা মানে হল দিনে পোহৰে গৈ নেপালে কোনে চিন্তা কৰি থাকিব আহ মই যাওঁতে তই ভালকে থাকিবি কোনো নাই নেকি তেওঁলোকৰ মানুহ বুলিবলৈ কোনো নাই ভনীয়েক এজনী আছে তাইও এমাহমানৰ পৰা ইয়াতে আছেহি দৰাৰ মাকৰ লগত জোৰোণত আহিবলৈ আমি তাইকেই কৈছোঁ আৰু আমিবোৰতো আছোৱেই মোৰ নো আৰু কি বিয়াখন ভালে ভালে পাৰ কৰি দিব পাৰিলেই হ'ল আৰু অঁ ইফালে গোটেইখিনি মেনেজ কৰিবলগীয়া হৈছে নহয় বৰ দিগদাৰ হৈছে নাই নাই তেনেকৈ একো নাই আচলতে পইচাৰ খেলা চব বন্ধ এই দৰাৰ ককাই গাইছে আহোঁতে একো কষ্ট হোৱা নাইতো নাই নাই ঘৰটো এৰিবলৈ বৰ অসুবিধা হয় অ আৰু কইনাৰ ঘৰটোতো দেখিলোৱেই হেল্ল' কোন হয় হয় ককাইদেউহঁত ইয়াতে আছে ককাইদেউ কোনোবা যাদৱে বিচাৰিছে আপোনাক যাদৱ যাদৱ তই ফোন কৰিলি যে কি কেতিয়া নাই নাই আমি গৈ আছো কি হ'ল যাদৱে ফোন কৰিছিল এঘণ্টামানৰ আগতে বোলে খুৰি ঢুকাল যিগৰাকী ঢুকাল তেওঁ জীয়েকৰ লগত বোলে আপোনাৰ ডাঙৰ ল'ৰাটো বিয়া ঠিক হৈ আছে বাইদেউৰ যে কথা তেওঁ এখেতৰ নিজৰ ল'ৰা নহয় নহয় আমাৰ শংকৰৰ ষ্টেপ ব্ৰাদাৰ মানে সতীয়া ককাইকহে নাকান্তিবি নাপায়ো তেনেকে কান্দিব শুনো মই এতিয়াই যাবগৈ লাগিব অঁ বৰ বেয়া কথা হ'ল চাচোন আজিহে বাৰু এইবোৰ নাই নাই তই তেনেকৈ কিয় ভাবিছ আৰু জোৰোণটোতো ভালকৈ হৈয়ে গ'ল দেচোন মানে মই যদি তালৈ নেযাওঁ তই বুজিছ নহয় তাতোতো কোনো নাই বতিহঁত থাকক মই অঁ তই থাক তৰাটো উলিয়াই পঠিয়াব লাগিব নহয় আৰু তই তালৈনো গৈ এতিয়া কিটো কৰিবিগৈ মই কথাটো বাহিৰতে শুনি বৰ থটমট খালো নহয় ছাৰ এটা ৰাতি যদি যেনে তেনে কাটি যোৱা হ'লে এই ৰ'বচোন আপুনি এটা কাম কৰক ৰফিকক এতিয়াই টেক্সি এখন মাতি দিবলৈ কওক ককাইদেউহঁত এতিয়াই ঘৰলৈ যাব হ'ব দিয়ক ঠিক আছে মই বোলো সৰ্বনাশেই হ'ল আৰু কইনাক ঘৰ গচকাবলৈ এতিয়া মইনা ডুবিলৈ নিব লাগিব নেকি পিছে মাকজনী বোলে ইয়াতে আছে হ'লেও তহঁতি বিয়াৰ পাছদিনাখন খবৰ এটা ল'বলৈ নাযাবি জানো কেনেকৈ যাব কাইলৈ বাদ দি পৰহিলৈ জানো দৰাঘৰৰ ৰিচেপশ্যন নাই পাছত এবাৰ যাম বাৰু এনে ভনীয়েককো থ'ব লাগিব নহয় বিনুক তেওঁ যাব খুজিছে জানো যদি নাযায় তহঁতৰ লগতে ৰাখি থ তোৰো দুই এটা কাম কৰি দিব পাৰিব
তই অলপ লাহে লাহে ৰেডি হলেও হ'ব দে, দৰা আহোঁতে দেৰি হ'ব চাগে। বল আমি ৰেডি হওঁগে। আমিও কথাটো এতিয়াহে গম পাইছো, যিগৰাকী ঢুকাল তেওঁ জীয়েকৰ লগত বোলে আপোনাৰ ডাঙৰ ল'ৰাটো বিয়া ঠিক হৈ আছে। এই বাইদেউ যে কথা, তেওঁ এখেতৰ নিজৰ ল'ৰা নহয় নহয়, আমাৰ শংকৰৰ ষ্টেপ ব্ৰাদাৰ, মানে সতীয়া ককাইকহে। এইবোৰ কথা আপোনালোকক কোনে কৈছে মই নাজানো, কিন্তু সি মোৰ ডাঙৰ ল'ৰা, তাৰ কথা তেনেকৈ ক'লে মই দুখ পাওঁ। দাদা আপুনিনো ক'ত ঘূৰি ফুৰিছে? আপুনি অলপপৰ জিৰাই ল'ব লাগিছিল, দৰা আহিলেতো আপোনাৰ বহুত কাম থাকিব। আহে এফালে আকৌ মোৰ কামৰ মানুহখিনিও আহিছে নহয়। আপোনাৰ কামৰ মানুহ? অ, ডুমডুমাৰ কথা কৈছে। অ, তেওঁলোকৰ আকৌ কি হ'ল? নক'বা আৰু, ভাল হোটেলত ৰাখিছোঁ, এতিয়া কাৰোবাৰ টাৱেল নাই, কাৰোবাৰ বেডশ্বীট লেতেৰা, সেইবোৰ কমপ্লেইনো মোক দিয়ে বুইছা। কি কৰিব আৰু, তেওঁলোকৰ কথাটো শুনিবই লাগিব। আচ্ছা, ৰজত শইকীয়া বোলে গ'লগে, আপুনি কথাটো জানেনে? জানো জানো, গ'ল ভালেই হ'ল দিয়া, নহ'লে ৰাতিপুৱাই ভায়েকটোক ঘৰলৈ নিবলৈ টনৰা যোৱা লগালেচোন। আচ্ছা, আমাৰ এই ইন্দু ক'ত? নাপায়ো তেনেকে কান্দিব। দেখিলে বৰবৰা, আমি বিয়ালৈ গুচি যোৱা হলে এই ছোৱালীজনীৰ কি হল হয়? এৰাও, এই ৰজতটো সোনকালে আহি পাবহি লাগিছিলে, পলম কৰিলে গোটেই ৰাইজখনৰ লুটি ঘটি হ'ব। ৰাধাই চাগে ভালেই পাইছে, সদায় দেখোন কৈয়ে থাকে মোৰ আৰু বেমাৰী ৰখি থকাহে কাম হৈছে। পৌতিয়ে ঢুকাই মুক্তিহে পাইছে, হ'লেও নিজৰে আই আছিল নহয়, বিচনাত পৰি থাকিলেও লগ এটাতো আছিল। খিৰিকী সহযোগ কৰিলে জিঅ' সুবিধা আছে কাৰি প্যাৰ ৱ' প্ৰেষ্টিজ চে কেছে কাৰি ইনকাৰ আৰু এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স। টু য়াম হৰ কাৰ্ভিং কা জৱাব।